নমস্কাৰ সকলোলৈ মই দিব্যই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ এটা সানডে ব্লগলৈ আজি সানডে দিনটো মই কেনেকৈ পাৰ কৰিলোঁ যি কৰিছোঁ সকলোখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম আহক তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আজি সানডে যেহেতু দিনটো ঘৰতে আছোঁ সেইকাৰণে আজি চুলিখিনি অকমান হেনাৰ কৰিম তো হেনাৰ কৰিবৰ কাৰণে মই হেনাৰ পেকেটটোৰ লগত এল'ভেৰা মিক্স কৰি দিওঁ এনেকৈ এল'ভেৰা কাটি মাজৰ জেলটো উলিয়াই লৈছোঁ এল'ভেৰা ঘৰতে আছে গতিকে সুবিধা হয় আৰু সেইকাৰণে এল'ভেৰাটো দিওঁ আৰু এল'ভেৰাৰ লগত মই আৰু এটা বস্তু মিক্স কৰি দিম যিটো চুলিৰ কাৰণে ভাল হয় সেইটো হৈছে জবা ফুলৰ পাত ইয়া জবা ফুলৰ পাতখিনিও লৈ লৈছোঁ আৰু এইখিনি মিক্সিত দিম যেহেতু সেইকাৰণে অকণ কাটি মিহি কৰি পেলাই দি দিম এইখিনি লগতে আৰু গোটেইখিনি কটা হৈ গ'লে মিক্সিত মাৰি এইখিনি মিহি কৰি ল'ম আৰু ইয়াত মই এতিয়া এটা হেনাৰ পেকেট মিক্স কৰি দিম আৰু এইটো ধুনীয়াকৈ গুলি ল'ম দিয়া হৈ গ'ল মই এবাৰ এইখিনি চুলিত লগাম তো এনেকুৱা হ'ল মিক্সাৰটো অকণমান মই পানীও দিলোঁ বাৰু দিয়া লাহে চুলিখিনি লগাই ল'ম যাতে গুৰিৰ পৰা লাগি আহে আৰু এবাৰ হেনা কৰি ল'লোঁ ভাল একদম জেতুকা লগাইহি ৰং হেনা কৰি ল'লোঁ পলিথিন পিন্ধি নলাই পেলাই ডাইৰেক্ট হাতেৰে লগাই দিলোঁ গতিকে ভাল ৰং ইয়াত যিবোৰ এক্সট্ৰা লাগি আছে এইবোৰ এতিয়া মই ধুই দিমগৈ নহ'লে লাগি ধৰিব তাৰপিছতে এতিয়া এইখিনি 2 ঘণ্টামান ৰাখিব লাগিব এইখিনি ৰখাৰ সময়খিনি মই এনেকুৱা কিছুমান কাম কৰিম যাতে মোৰ মানে এইখিনিও শুকাই যায় তো বোলো লগ পাই আছোঁ আপোনালোকৰ লগত মই কি কাম কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম তো ইয়াত মই অলপমান চাৰ্ফ পানীত দি পেলাই গুলি ল'লোঁ গুলি পেলাই এতিয়া মই এইখিনিৰে আমাৰ ডানলভযোৰ ধুই দিম তো ইয়াতে মই এখন টাৱেল লৈ ল'ম টাৱেলখন তাত তিয়াই পেলাই শুকুৱাম তিয়াই পেলাই চেপি শুকুৱাম তাৰপিছতে মই এই চোফাৰযোৰ ধুম এতিয়া তো চোফাৰযোৰ ধুবৰ কাৰণে প্ৰথমতে গোটেই কাপোৰখিনি আঁতৰাই ল'লোঁ ওপৰৰ কভাৰখিনি তাৰপিছতে এতিয়া ইয়াত ধুম যিবোৰ চুকবোৰ আছে চুকবোৰত বিশেষকৈ মই কাপোৰখনে তিয়াই তেনেকৈ মচি আনিম বহুত লেতেৰা ওলাই এনেকৈ যে মই প্ৰায় ধুওঁ এনেকৈ প্ৰথমতে ভয় লাগিছিলে এনেকৈ ধুবলৈ কিন্তু মানে ওচৰৰ এগৰাকীয়ে ক'লে যে এনেকৈ ধুলে একো নহয় তেতিয়াৰ পৰা মই প্ৰায়ে ধুই থাকোঁ এনেকৈ প্ৰথমে মই গোটেই চোফাৰযোৰ ধুম বিশেষকৈ চুকবোৰ আৰু যিবোৰ ৰছীবোৰৰ জইন থাকে সেইবোৰ বেছিকৈ চাফা কৰি ল'ম এবাৰ মই টিংটোত চাফা পানী আনি লৈছোঁ যিহেতু আগত মই চাৰ্ফেৰে ধুইছিলোঁ এবাৰ চাফা পানীৰে এই কাপোৰখন একদম শুকুৱাই ল'ম চেপি পেলাই শুকুৱাই দিম তাৰপিছতে আকৌ আগতে যেনেকৈ মই মচিছিলোঁ গোটেই চোফাৰযোৰ এইবাৰো মই এই চোফাৰযোৰ মচিম এতিয়া ঠাণ্ডা পানী দি পেলাই ভালকৈ মচি দিম মচি দিলে মানে চাফা হৈ যাব চাৰ্ফৰ গোন্ধও নাথাকে আজি যেহেতু ৰ'দ দিছে বৰষুণ দিলে এনেকৈ ধুব নালাগে ৰ'দ দিলেহে মাত্ৰ ধুব লাগে তাৰপিছত মই ধুই পেলাই একদম তিতা নিচিনা অৱস্থা হৈ আছে তেনেকৈ মই ধুই দিলোঁ আৰু এতিয়া মই লাহেকৈ ওপৰৰ ফেনখন চলাই দিম হৈ গ'ল এবাৰ মই মূৰত হেনাৰ লগাই পেলাই চোফাৰযোৰ ধুই ল'লোঁ চোফাৰযোৰ শুকাই যাব ফেন চলাই দিছোঁ ওপৰত বেছি সময় আজি আমি আম খাম সৰুৱাই আম পূৰা ৰুকি আছে ৰুকনিত আজি আম খাম মুনুৱে আৰু বৌ আহোঁতে লৈ আহিছে আম এতিয়া খাবলৈ লৈছোঁ আৰু আমি পূৰা জলকীয়া সানি লৈছে ডাঙৰ আৰু জলকীয়া নাই লোৱা চেনি আৰু একদম পূৰা জিভাত টাপ টাপ মাৰি দিব নালাগে খকুৰি কিয় নকৰিম আকৌ টেঙা আম খাইছোঁ ন প্ৰথম খাইছোঁ দেই অঁ এইবছৰ আজি প্ৰথম খাইছোঁ দেই আমি টেঙা আম এনেকৈ বৌ কেনেকুৱা লাগিছে কোৱা আকৌ তোমাৰ টেঙা আম খাই ক'ত গ'লানো বৌজনী ক'ত গ'লা বৌ টেঙা আম খাই কেনেকুৱা লাগিছে মই পৰহি নহয় বৌহঁতৰ কথা ডাঙৰ এইটো ক'বই নালাগে তইতো খাই জ্বলা মজা আজি ছানডে যিহেতু সিহঁতি কাটিং ক্লাছৰ কাৰণে আহিছে সিহঁতে চিলাই থাকিব আৰু মই এনেই বহি থকা সময়কণত অকণমান দহি বাতিম তো সেইকাৰণে দহি বাতিবৰ কাৰণে এনেকৈ সূতাখিনি পকাই লৈছোঁ তো মই বৰ্ণালী পাতৰ সূতা লৈছোঁ বৰ্ণালী পাতৰ সূতাখিনিৰে ভাল হয় দহি বাতিবলৈ
তো এতিয়া মই দহি বাতিবলৈ আৰম্ভ কৰিম তো এনেকৈ কৰি মই প্ৰথমতে বেজীটো ভৰাই ল'ম ভৰাই পেলাই ইয়াত এটা নিৰ্দিষ্ট জোখৰ কৰিম যাতে সূতাডাল নষ্টও নহয় সেইটো জোখৰ কৰি ল'ম ইয়াত মই এতিয়া 4টা গাঁঠি মাৰিম তো এটা হৈ গ'ল তো দুটা হৈ গ'ল তো তিনিটা আৰু এটা মাৰিম 4টা গাঁঠি মাৰি লোৱা হৈ গ'ল তো এতিয়া যিখিনি মই সূতা অকমান হকতকৈ বনাই লৈছিলোঁ সেইখিনি এতিয়া মই ইয়াতে লগাম তো ইয়াত এইখিনি লগোৱাৰ পিছত টাইটকৈ আকৌ দুটা গাঁঠি মাৰিম প্ৰথমতে 4টা মাৰিছিলোঁ এতিয়া আকৌ দুটা গাঁঠি একদম টাইটকৈ মাৰিম যাতে সূতাডাল ইফাল সিফাল হৈ নাযায় তাৰ পাছতে যাতে যিটো গাঁঠি মাৰিলোঁ মাজৰ সেই সৰু সূতাডাল ভিতৰত সোমাই থকাকৈ মই এতিয়া এনেকৈ উভতাই দিম আৰু এইডালে উভতাই পেলাই মই আকৌ দুটা গাঁঠি টাইট কৰি মাৰি দিম তো এটা গাঁঠি হৈ গ'ল আমি চাব লাগিব যাতে গাঁঠিটো সৰকি নাহে বা পিছল খাই আগৰ সূতাডাললৈ ঘূৰি নাহে তেনেকৈ কৰি পেলাই যিখিনি সূতা নতুনকৈ লগালোঁ সেইখিনি ওপৰতে থকাকৈ আমি মাৰি ল'ম ইয়াত এনেকৈ দুটা গাঁঠি মাৰিলোঁ মৰাৰ পিছত আকৌ এইখিনিৰ ওপৰত আৰু দুটা গাঁঠি মাৰিব লাগিব যাতে ওলাই নাহে নহ'লে কিছুমান দহি খুলি যোৱা সম্ভাৱনা থাকে মোৰ তেনেকৈ হৈছে আগত মই যেতিয়া এইটো দহি শিকা নাছিলোঁ তাৰ আগতে মোৰ বহুত হলকি গৈছে বা বেলেগৰ হতুৱাই মই গুঠাইছিলোঁ সেইবোৰো কিছুমান মোৰ এনেকৈ খোল খাই গৈছে সেইকাৰণে মই আজিকালি এনেকৈ মাৰোঁ তেতিয়া ওলাই নাযায় এবাৰ সমান কৰি পেলাই কাটি দিম আৰু এতিয়া এইটো এনেকৈ আৰু মই বাকীখিনি দহি গুঠি ল'ম এটা এটাকৈ হেল্ল' চাংকুলি হাই এটা কৰি দে টিকলি টিকলি চাংকুলি আমি আজি ইভিনিং ৱাকৰ কাৰণে আহি আছোঁ আজি ছানডে চব ঘৰতে আছোঁ ইভিনিং ৱাকৰ কাৰণে আহিছোঁ চেহেৰাও ভালকৈ ধৰিব পৰা নাই এজনী ডাঙৰ আই আহিছে সৰু আই টিকলি চাংকুলি অকণমান দূৰ যাম আৰু তাৰপিছতে আহি যাম ঘৰলৈ ঘূৰি আহি ল'লোঁ আকৌ এবাৰ ওলাই লৈছোঁ এবাৰ আমি আকৌ যাওঁ এবাৰ আমি চাওমিন খাবলৈ যাওঁ দোকানত না চাংকুলিও যাব আমাৰ লগত না চাংকুলি ডাঙৰলৈ ৰৈ আছোঁ এইজনী ডাঙৰ আহি গ'ল এবাৰ যাওঁ আৰু আমি গোটেইকেইজনী ওলাই পেলাই লগ পাই আছোঁ এইবাৰ আমি আহি পাই গ'লোহি আমি য'ত ম'ম' খাবলৈ আহিছোঁ খা মজা খা যিটো টাইমত হয় সেইটো আমি টিউশ্যনত থাকোঁগৈ ৰাতি 8:30 বজাত কেনেকুৱা ভালনে মজা ডাঙৰটোক নিদিয়া আমি খাই লওঁ আমাৰ আইকাল চাওমিন আমি খাই লওঁ এনেকৈ দি এইবাৰ আমাৰ চাওমিন খোৱা হৈ গ'ল এইখন আমাৰ গাঁৱৰে হয় আমাৰ ঘৰতে সোমাই যোৱা গলিটোৰ সন্মুখতে আছে ধুনীয়াকৈ পেইণ্ট কৰি থোৱা আছে এতিয়া আমি খাই বৈ হৈ গ'ল আৰু সৰুৱাই ডাঙৰাই বিল পে' কৰি আছে তাৰপিছতে আমি ঘৰলৈ যাম এতিয়া ঘৰলৈ আহোঁতে অলপমান চব্জিও লৈ লৈছোঁ বিলাহী আৰু ৰঙালাও ন এবাৰ ঘৰ আহি পাই গ'লোহি আজি ছানডে মানে পুৰা ছানডে মানিছোঁ একদম ৰাতিপুৱাৰ পৰা একো টিউশ্যন নাই ক্লাছ একো নাই কৰা আজি একদম পুৰা ছানডে ঘৰতে আছোঁ দিনটো কেনিও ওলাই যোৱা নাই বহুত দিনৰ মূৰত মানে মই এই ছানডেটো পাইছোঁ এনেকৈ ঘৰত থাকিবৰ কাৰণে আজি মানে পুৰা এনজয় কৰিছোঁ তো মালৈ পকৰীও লৈ আহিছোঁ মা আহিব এতিয়া পকৰী খাব আৰু তাৰপিছতে আজি ইমান দিনৰ মূৰত গোটেইকেইজনী মানলৈকে ঘৰত আছোঁ প্ৰায় থকা নহয় ইহঁতে থাকিলেও মই নাথাকোঁ সন্ধিয়া 8 বজাত আহি পাওঁহিহে সেইকাৰণে হৈছে আজি আমি ৰুটি খাম ৰুটি খোৱাৰ পৰা প্লেনিং কৰিছোঁ অলপ পিছত আমি ৰুটিৰ কাৰণে যা যোগাৰ কৰিম আৰু